Thank you.
সম্মানীয় অমিয়া সচাইজী বাইদেউ, শিৱপ্ৰসাদ বৰা ছাৰ, বিষ্ণু বৰা ছাৰ, প্ৰাক্তন কৰ্মচাৰীবৃন্দ, বিনয় ফুকন্দা, আমাৰ বিতুল দত্ত ডাঙৰীয়া, নীল কলিতা দেৱ, আমাৰ মামণি শইকীয়া বাইদেউ, তেওঁ প্ৰাক্তন কৰ্মচাৰীটো কৰে আৰু তেওঁ প্ৰাক্তন ছাত্ৰী যিটো সংস্থাৰ তেওঁ সভাপতি, লগতে এই মহাবিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সংস্থাৰ ক্ৰমান্বয়ে সভাপতি সম্পাদক মামণি শইকীয়া আৰু সাগৰিকা বৰা ডাঙৰীয়ানী, এই মহাবিদ্যালয়লৈ অহা আমাৰ সন্মানীয় প্ৰাক্তন ছাত্ৰী তথা আমাৰ ওচৰৰ বীৰাংগনা সতীমাধুনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ সমাজস্বাস্থ্য বিভাগৰ সহকাৰী আগবাঢ়িছোঁ। বাইদেউৰ বাবে মহাবিদ্যালয়ৰ তৰফৰ পৰা এখন সম্বৰ্ধনা পত্ৰ তৈয়াৰ কৰি উলিওৱা হৈছে। মই মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক আদিত্য হাজৰিকাক সম্বৰ্ধনা পত্ৰখন পাঠ কৰিবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ। হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত উপস্থিত প্ৰতিজন বিশিষ্ট ব্যক্তিকে মোৰ ফালৰ পৰা মান্য অনুসাৰে শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি খুব গৌৰৱেৰে ক'ব পাৰোঁ যে আমাৰ মাজত আজি শ্ৰদ্ধাৰ মূল বিষ শইকীয়া গগৈ বাইদেউ উপস্থিত আছে। বাইদেউৰ উপস্থিতিয়ে আজি অনুষ্ঠানটো জীপাল কৰি তুলিছে। বাইদেউৰ উপস্থিতিক আমি আমাৰ মান্য অনুসাৰে সন্মান জনাবৰ বাবে যি প্ৰশংসা পত্ৰ তথা সম্বৰ্ধনা পত্ৰ প্ৰস্তুত কৰি উলিয়াইছোঁ সেইখন মই পাঠ কৰি দিবলৈ ওলাইছোঁ। হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয় প্ৰাক্তন শিক্ষাৰ্থী সংস্থা সশ্ৰদ্ধ সম্বৰ্ধনা প্ৰতি শ্ৰীযুতা মুন্নী শইকীয়া গগৈ প্ৰাক্তন ছাত্ৰী হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়। শ্ৰদ্ধা ভাজনিক, পোনপ্ৰথমে হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ তৰফৰ পৰা আপোনালৈ জনাইছোঁ সশ্ৰদ্ধ অভিনন্দন আৰু শুভেচ্ছা। গোলাঘাটৰ একমাত্ৰ স্ত্ৰী উচ্চ শিক্ষানুষ্ঠান হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয় পৰিয়ালৰ এগৰাকী আজীৱন সদস্য হিচাপে আমি আপোনাক লৈ সদায় গৌৰৱান্বিত হওঁ। সেই সুহৃত বিদ্যায়তনিক শিক্ষা সাং কৰিয়েই আপুনি স্বনিৰ্ভৰশীলতাৰ পথাৰত দক্ষতাৰ বীজ সিঁচি যি লহপহীয়া সংগতিৰ সফলতা আৰ্জিবলৈ সক্ষম হৈছে সেয়া নৱপ্ৰজন্মৰ বাবে অনুকৰণীয় আৰু একান্তই আদৰণীয়। যেতিয়া এই স্বনিৰ্ভৰশীলতা আমাৰ এই মাটিৰ লগত জড়িত কৰ্মৰ জৰিয়তে হয় তেতিয়া হয় অধিক আকৰ্ষণীয়, কাৰণ কৃষি আৰু উদ্যোগ দুয়োটাই নিজৰ লগতে সমাজক উন্নতিৰ ভাগ তোলাব পৰা দুটি অত্যন্ত প্ৰভাৱী সম্পদ। এই সম্পদক আপুনি নিজৰ প্ৰচেষ্টা, প্ৰবল মনোবল, দক্ষতা, নিষ্ঠা, কৰ্তব্যপৰায়ণতা আৰু শৃংখলিত ৰূপত আগবঢ়াই নি নিজৰ লগতে আন দহজনকো এক স্বচ্ছন্দ ভাৱ দেখুৱাবলৈ সক্ষম হৈছে। এই মহান কৰ্মৰ বাবে আমি আপোনাক যাচিছোঁ অফুৰন্ত মৰম আৰু শুভেচ্ছা। সেই মহান আপুনি নিজ কৰ্মৰে সমাজত এক আদৰ্শ হৈ ৰ'বলৈ সক্ষম হৈছে। চাকৰিমুখী প্ৰজন্মক এই কথা বুজাই দিব পৰাকৈ আপুনি উজ্বলি উঠিছে যে কেৱল নিজৰ মাজত থকা অদম্য হেঁপাহ তথা ভাল লগা কামেৰেও আত্মনিৰ্ভৰশীল হোৱাৰ সপোন দেখিব পাৰি। অসমীয়া মহিলায়ো যে ব্যৱসায়িক দিশত সফল হৈ সুনাম কঢ়িয়াব পাৰে সেয়া আপোনাৰ পৰাই আজি নাৰীয়ে শিকিব। সেই অনন্য নাৰী, এগৰাকী উদ্যমী আৰু ব্যতিক্ৰমী মহিলা হিচাপে আপুনি ইতিমধ্যে অসম চৰকাৰ তথা বিভিন্ন অনুষ্ঠানৰ পৰাও লাভ কৰা সন্মানৰ বাবে এই আবাহতে আমি প্ৰতিগৰাকী অনুযায়ী আপোনাক যাচিছোঁ হৃদয়ৰ সমস্ত ভালপোৱা আৰু অলেখ শুভকামনা। শেষত আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি অনাগত দিনবোৰত নাৰী স্বাৱলম্বিতাৰ অদম্য উদাহৰণ হৈ যেনে পিন্ধাৰ কামনা কৰিলোঁ। ধন্যবাদেৰে ডক্টৰ গুণভূতি বৰুৱা অধ্যক্ষ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়, ডক্টৰ অৰুণিমা দাস আহ্বায়ক প্ৰাক্তন শিক্ষাৰ্থী মঞ্চ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়, মামণি শইকীয়া সভাপতি প্ৰাক্তন শিক্ষাৰ্থী সংস্থা হেমপ্ৰভা বৰবৰা, প্ৰাক্তন শিক্ষাৰ্থী মঞ্চৰ আহ্বায়িকা ডক্টৰ অৰুণিমা দাস বাইদেউ, আমাৰ প্ৰাক্তন শিক্ষাৰ্থী সংস্থাৰ সভাপতি মামণি শইকীয়া বাইদেউ আৰু আই কিউ এছিৰ কোৰ্ডিনেটৰ দীপজ্যোতি বৰা ছাৰ, আটাইকেইজনকে একলগ হৈ বাইদেউক সম্বৰ্ধনা জনাবৰ বাবে অনুৰোধ জনাইছোঁ। আমি তেখেতক এখন চেলেং চাদৰেৰে আদৰণি জনাবৰ বাবে মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষা ডক্টৰ বুলবুলি বৰুৱা বাইদেউক অনুৰোধ জনাইছোঁ। মই মুন্মী বাইদেউক মঞ্চৰ আগলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। মঞ্চৰ আগফালে মুন্মী বাইদেউক মই আহিবলৈ অনুৰোধ জনাইছোঁ। আজিৰ দিনটো আমাৰ বাবে গৌৰৱৰ দিন। বাইদেৱে আমাৰ বাবে গৌৰৱ কঢ়িয়াই আনিছিল আৰু সন্মুখৰ পৰা বাইদেউক আজি আমি লগ পাইছোঁ। মই মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষা ডক্টৰ বুলবুলি বৰুৱা বাইদেউক, মুন্মী শইকীয়া বাইদেউক এখনি চেলেং চাদৰেৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। এখনি গামোচাৰে আদৰণি জনাব প্ৰাক্তন শিক্ষাৰ্থী সংস্থাৰ সভাপতি মামণি শইকীয়া বাইদেৱে। আমাৰ
সোনালী জয়ন্তীৰ বাবে আমি স্মারক প্রস্তুত কৰিছিলোঁ আমাৰ প্ৰাক্তন শিক্ষার্থী মুখৰ আহ্বায়িকা ডক্টৰ অৰুণিমা দাস বাইদেউ মূল বিষয়কীয়া বাইদেউক এটা স্মারকৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ আৰু আমি মৰমেৰে প্ৰস্তুত কৰি উলিওৱা খবৰ নাটক পত্ৰখন মই মাননীয় অধ্যক্ষা মহোদয়ৰ যোগেদি তেখেতলৈ অৰ্পণ কৰিবলৈ